মুখত তামুল ভয় একদম কথাই কব নোৱা হয় তামুল এতি বাই আমি এতিয়া আনখন ধানলৈ আহিছোঁ আৰু এইখন ধানো আপোনালোকক ভালকে দেখাবলৈ চেষ্টা কৰিম ধানখনৰ ভিতৰটো বনাই আছে এটা দুটা কেচুৱা থকা মাকনি চালাই ৰপাও বল কখন বনাই আছে ন শ্ৰী শ্ৰী মাধৱদেৱ জন্মস্থান লেটেকুপুখুৰী আমাৰ লখিমপুৰৰ নাৰায়ণপুৰৰ লেটেকুপুখুৰী জন্ম হৈছিল মহাপুৰুষ মাধৱদেৱ এইখন ধানলৈ আহিছোঁ আৰু বলক এইখন ধানো আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰোঁ হেলমেটটো দিয়া নহ'লে মুখত মহাপুৰুষ মাধৱদেৱৰ জন্মস্থানখন এখন এইটো হৈছে লেটেকু পুখুৰীটো কিন্তু আমি আহি অকণমান দুখ লাগিলে যে পুখুৰীটো অলপমান অৱস্থা বেয়া দেখিলোঁ আমি কাৰণ এনেকুৱা এটা পুখুৰী অলপ ভালকৈ ৰাখিলে ভাল হয় ইয়াত মাছ আৰু কাছ দেখিলে আপোনালোকে বেছি দেখাব কিবা কিবি দিব লাগিব তেতিয়া গোটেই মাছখিনি ওলাই যায় কিন্তু এতিয়া একো নিদিয়াকৈ ইমানখিনি মাছ ওলাই আছে ভিতৰৰ থানভাগ এয়া বৰ ধুনীয়াকৈ বনাই থৈছে ভিতৰৰ থানভাগলৈ সোমোৱাৰ আগতে ভাবিলোঁ আমি অকণমান ইয়াতে ফটো চটো মাৰি লওঁ বৰ ধুনীয়া জেগা আছে আৰু এইফালেও আছে উজিৰৰ গা ধোৱা কুঁৱা আৰু মাধৱদেৱৰ গা ধোৱা কুঁৱা এইটো ছাইডে আছে আপোনালোকক সেইখিনিও দেখাবলৈ চেষ্টা কৰিম বলক ভিডিঅ'টো সেইখনলৈকে চাই থাকিব বেলেগ জেগা চাদৰ মেখেলা পিন্ধি নহ'লে আমি কেতিয়াবা বেলেগ নাহিম আকৌ চাদৰ মেখেলা নিপিন্ধি ধুনীয়া লাগিছে আৰু মেখেলা পিন্ধি আহিলেহেঁতেন যদি ইয়াত ফটো একপি মাৰিলেহেঁতেন চবেই ভাবিলেহেঁতেন বা ইমান ধুনীয়া জেগাত ফুৰিব গৈছে মানে বহুত ধুনীয়া জেগাটো এতিয়া চাদৰ মেখেলা পিন্ধি আহিছোঁ কাৰণে চবেই ধৰিব পাৰিব আৰু মানে কোনোবা থান চানলৈ গৈছে আৰু সিমানেই গ'ল এতিয়া ধুনীয়া লাগিছে নাই বাৰু ধুনীয়াকৈ কুঁহাৰখিনি ফুলিছে কিন্তু ফোনটোত ইমান ধুনীয়া লগা নাই দেখিবলৈ এইটো বহুত ধুনীয়া লাগিছে কুহুৱা বন মোৰ অশান্ত মন আৰু ফুল হাতেৰে লোৱা সাৱতী ইমান আঁতৰৰ পৰা মানুহে চাবলৈ আহে আমি ওচৰত থকা মানুহে খুব কম আহোঁ এই ঠাণ্ডুখনলৈ গছৰ পাত আৰু ফুল যেন নিচিঙে আমিনো কঞ্চা চিঙি মানুহ কিন্তু কিছুমানে চিঙে বাৰু দেই মই কিছুমান জেগাত চিঙো ধুনীয়া ধুনীয়া ফুল যেতিয়া ওলায় আৰু এইটো হৈছে চাওকচোন গুৰুগৃহ গুৰুগৃহৰ চাৰিওকাষে ইমান ধুনীয়া পৰিৱেশ ইয়াত এটা কুঁৱা আছে সেইটো আপোনালোকক দেখাম বলক মানে মাধৱদেৱে যোনটো কুঁৱাৰ পৰা গা ধুইছিলে সেইটো দেখাম মই জনা মতে এইটোত মহাপুৰুষ মাধৱদেৱে গা ধুইছিলে এইটো কুঁৱা মানে পাটনাত মই জনামতে দেই মই ইমান শুদ্ধকৈ নাজানো আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ ইক' হৈ গৈছে পূৰা খুলি লওঁ অকণমানকৈ অ' পানী থৈ দিয়া আছে ভগৱান শ্ৰীকৃষ্ণৰ ফটো আছে এইটো হৈছে কোৱা এইটো চাগে এতিয়া নতুনকৈ বনালে দেই হেল্ল' হাই মই প্ৰাপ্তি তাৰ পৰা ইক' হৈ গৈছে মাত্ৰ আৰু ইমান ধুনীয়াকৈ বেৰি ধুনীয়াকৈ বনাই থৈছে ঘৰটো ইমান ধুনীয়া জেগাটো বোলো উজিৰ গৃহটো দেখাম এইটো একোৱে নাই শুনিটোত এইটো হৈছে উজিৰৰ গৃহ এতিয়া পকা চকা কৰি ধুনীয়াকৈ সংৰক্ষণ কৰি দিলে প্ৰস্তুতি মোক এৰি থোৱা নাযাবা এইজোপা এজোপা ইমান ডাঙৰ গছ কোনো নাই চাওকচোন চব চুনচান প্ৰস্তুতি আছেগে সিফালে আছে ঘৰৰ ওচৰত হোৱা হ'লে মই এইজোপা দেখিছোঁ ঔটেঙা ইয়াৰ পৰা ঔটেঙা অলপমান পাৰি লৈ গ'লোঁ ইমানেই ধুনীয়া ধুনীয়া ঔটেঙাখিনি আমি ১০ টকা ১০ টকা দি দি খাওঁ পৰিও আছে তলত এইটো চাগে কিমান বছৰীয়া আৰু
আগতে এইসমূহ কেঁচাই আছিলে, এতিয়া সংৰক্ষণ কৰিবৰ কাৰণে ধুনীয়াকৈ পকা চকা কৰি ভাল কৰিলে আৰু। উজিৰৰ গৃহ গুৰুগৃহত চোৱা হৈ গ'ল আমি, এতিয়া অলপমান ভাবিলোঁ ফটো কেইখনমান মাৰি লওঁ। থানখন এখন ভিতৰত বৰ ধুনীয়াকৈ সজাই ৰাখিছে, চাওকচোন। বৰ ভিতৰতো ধুনীয়াকৈ দেখুওৱা নহ'লে, কিয়নো মোৰ অলপমান সময় নাটনি হৈছিল, এফালে যোৱা প্ৰগ্ৰেম আছিলে। হ'লেও অলপমান দেখালোঁ, ভিডিঅ'টো কৰি ৰাখিছিলোঁ আৰু আপোনালোককো দেখাবলৈ চেষ্টা কৰিলোঁ। এইটো হৈছে গেষ্ট হাউচ। থান চাবলৈ অহা বা থানৰ কামত অহা তেওঁলোকে থাকিব পাৰে ইয়াত। এইখন থানো আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। এনেকৈ আমি এতিয়া অকণমান চাই ফটোটো কপিমান মাৰি মেলি যাবলৈ ওলাইছোঁ। আজিৰ দিনটো সঁচাকৈ বৰ ভাল লাগিলে, আৰু বিশেষকৈ ভাগৱত চাগত পাতিলে মেলিলে বেছি ভাল লাগে। আহি আমাৰ ৰচকি গৈ আছে, এইখনেই আছিলে স্থান, মানে দুখন থান আছে আৰু সেইখন একেবাৰে এখন আমি শেষত আহিলোঁ এখন থানলৈ, আগতীয়াকৈ সেইখন থানলৈ গ'লোঁ। মানে সেইখন থান সংঘৰ থান বুলি কয় আৰু এইখন মাহেকীয়া থান বুলি কয়। আমি যিহেতু সংঘৰ, সেইটো কাৰণে আমি সেইখন থানলৈকে গ'লোঁ ফাৰ্ষ্টতে। তাৰপিছত এইখনতো সোমালোঁ। আমি প্ৰায়ভাগ মানে দুইখন থানতে সোমাওঁ, এনেকুৱা সংঘৰ বা মাহেকীয়া বুলি কোনো কথা নাথাকে। কিন্তু আজি এইখিনি মন গ'ল জানো, আমি সেইখনত আগতীয়াকৈ সোমালোঁ আৰু এইখনৰ পিছত আহিলোঁ। আৰু আজি বিশেষকৈ আমি চাদৰ মেখেলা পিন্ধি আহিছোঁ যে, সেইটো কাৰণে নামতো পঢ়িলোঁ অকণমান টাইম। সেনেকৈ ভিডিঅ'টো বনাই ৰাখিলোঁ, আপোনালোককো দেখালোঁ মাধৱদেৱ জন্মস্থানখনো কেনেকুৱা দেখিবলৈ। বলক তেনেহ'লে ভিডিঅ'টো একেবাৰে শেষ কৰোঁ আৰু ইয়াৰ প্ৰস্তুতি গৈ আছে ৰচকি চাই পেলাই। কাৰণ আমি প্ৰসাদ খালোঁ, পায়স খালোঁ, ভাত খালোঁ। এইফালেতো যামগৈ ন, এইফালেও যাব পাৰি। এইটো ৰাস্তাৰেদিও বৰপথাৰ ওলাবগৈ পাৰি আৰু এইটো ৰাস্তাৰে ভোগপুৰ ওলাবগৈ পাৰি। গতিকে আপোনালোকে ভালকৈ চাই লওক। আৰু মই ঘামি জামি অৱস্থাই হৈ গৈছোঁ কলা মলা কলি কলি। আৰু এইজোপা হৈছে বকুল, ইমান ধুনীয়াকৈ ফুলি আছে, বহুত ধুনীয়া গোন্ধাই আছে। চিঙিব নাপায় কিন্তু চিঙিবলৈ বহুত ধুনীয়া লাগিছে গোন্ধটো। এইটোৱে আছিলে আজি ভিডিঅ'। যদিহে ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, লগতে মোৰ চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো ক্লিক কৰি দিব, তেতিয়া নতুন নতুন ভিডিঅ' আনিলে আপোনালোকে চাব পাৰিব। আৰু এতিয়া আমি গৈ আছোঁ ঘৰলৈ। তাৰপিছত মোৰতো আজি একদম কি আছে, এখন চিনেমাখন ওলাইছে যে জাভান নেকি, সেইখন চাবলৈ যাওঁ। এতিয়া চাওকচোন, আগবেলাৰ পৰা ভক্তিভাৱ গ্ৰহণ কৰিলোঁ মই, পিছবেলা একদম পুৰা ধাই ধাই দিছে চিনেমা হলত। চিনেমা চামগৈ, বাই বাই।